পার্লারলৈ যাবলৈ সময় অকণ উলিয়াব নোৱাৰিলো নহয়। এ হ'ব দে, চাহ তোৰ যদি ওলাই হ'ল তই যাচোন। শইকীয়ানীহঁতক মই শৰাই এখনে টেকেলিটোৱে ৰেডি কৰিবলৈ কৈছিলো, কৰিলে নে চাহ কেচোন যা। হ'ব হ'ব, তুমি খালি সোনকাল কৰ। না কেট বাবু, না পাৰিম। আৰে কাপোৰ আপোনাৰ খৰাপ হৈ যাব না। হে, তইনো ইমান ফিটিং ফাটাং হৈ কেনে যাও? আৰে কাম আছে কৰ্তা হে কেট বাবু, হে জৰুৰ না কি আছে মই জানা হ'গা না। কলপুলি কলপুলি কেলে গেটৰ মুখত লগাব লাগিব নহয়। অ তাতে আম ডালি আৰি দিম, অকলে নোৱাৰো নহয় এইবিলাক কাম, সেইকাৰণে লক্ষণক মাতিবলৈ গৈছিলো। এতিয়া কলপুলি চলপুলি পাতে, তই মোৰ লগত ওলাচোন। আপোনাৰ লগত ওলাম মানে, অ এতিয়া কইনা ঘৰলৈ যায় নি। জনকৰ জীয়াৰী জানকী সুন্দৰী, ঐ ৰাম জোৰোণ পিন্ধাবলৈ যাওঁহে। হেৰি বৰাণী, মুনৰ মাক হে পায়, ৰামৰ মাক নহয়। আৰু মুনৰ বাপেকৰ ভাগ্য ভাল, তেওঁ তিনিজনী সৈনীয়েক নাই। হেই মিছেছ কাকতীয়নী, মুনৰ দেউতাকৰ ভাগ্য ভাল নহয়, বেয়াহে, আপোনাৰহে ভাগ্য ভাল। হ'ব হ'ব বুইছে, হাঁহিৰ মহলা মাৰি থাকিব নালাগে। 8 বাজি কেতিয়াবাই গ'ল, সোনকাল কৰক। তাকে হ'বই আৰু, এই মতা মানুহখিনি ওলোৱা নাই যে। ইচ ৰাম, মোৰ মিটিং এখন আছিলে বুইছেনে, জোৰোণৰ পৰা অহা দেৰি হ'লে আকৌ মোৰ দিগদাৰেই হ'ব। হেৰি শইকীয়ানী চাওক, মুনৰ বিয়া এদিনহে হ'ব, আপুনি আজি মিটিং চিটিং বাদ দিয়ক আৰু, বুইছে নাই, মিটিং মাৰিবলৈ বহুত সময় পাই থাকিব। এই নহয় মানে, এই পকা লেটিন বনোৱাৰ হিতাধিকাৰীৰ মিটিঙৰ সিহঁতৰ লিষ্ট এখন বনাব লাগে, মই নাথাকিলে আকৌ নামবোৰ খেলি মেলি কৰি দিব নহয়। হ'ব দিয়ক, আজি আৰু সেই লেটিনৰ কথাবোৰ উলিয়াই থাকিব নালাগে, আপোনালোকে নুবুজিব। মই নহ'লে কিমান খেলি মেলি, মোক মানে শইকীয়া দাই এইবোৰ সকলো চাবলৈ দায়িত্ব দিছে। হেৰি কাকতীয়নী, অলপ সোনকাল কৰকচোন। এ হ'বই আৰু, মই মুনে মানে তাৰ চোলাটো সৰু কৰিবলৈ গৈছে, সি আহিলে যাব পাৰিম। আজি বাৰু এই সময়ত সি ওলাই যাব লাগেনে, এতিয়া সেই জোৰোণৰ বস্তুবোৰ সি চুই নিদিলে আমি ওলাই যাওঁ কেনেকৈ। ইছৰাম চাওকচোন, মই পটককে কথাটো পাহৰি থাকিলোঁ। ইছৰাম, তাৰমানে আৰু দেৰি হ'ব, বৰ সমস্যাত পৰিলোঁ বুইছেনে। এ ৰ'ব ৰ'ব, মই তাইলৈ ফোন এটা কৰাই দিওঁ, তাক সোনকালে আহিবলৈ কওঁ। অ মাজনী, মাজনী, এ মুনলৈ ফোন এটা কৰচোন, তাক সোনকালে আহিবলৈ ক। অমাজনী মা, উহ ৰাম, ক'তনো থাকে জানো ইহঁতবোৰ। হেৰি মই ফোন এটা কৰি থৈ আহোঁচোন। অঁ অ, দুনৈটো পাকঘৰতে থাকিলে, লৈ আহোঁ ৰ'ব। হেল্ল' অ বিজন দা, অ মোৰ মানে অলপ দেৰি হ'ব বুইছে, আপুনি মিটিংখন ষ্টাৰ্ট কৰিয়ে দিয়কচোন, লিষ্টখন কিন্তু অলপ চাই চিতি কৰিব দেই। অঁ অঁ অঁ, এইখনো মানে আজিহে বন্ধ হৈ থাকিবলৈ পালে অ, চাঠা চাঠা গৰম হৈ গৈছে। অ দা, অ এইখন আজি নুখুলিবই নি, তোৰ মুখেৰে ভাল কথা নোলাই নি কিয়, এইটো ননালে ভাল আছিলে, মাথাটো গৰম কৰি থাকে। ধেত এই কাধেমালিহে কৈছিলোঁ, আপুনিনো কিয় খং কৰে, এনেই দেৰি হৈ আছে, মাথাটো গৰম কৰিবলৈ আহিছোঁ। শুন, দোকান খুলিব, মই লগালগ জোখ দিম, মই গুচি যাম, তই লৈ আহি থাকিবি। হা প্ৰথমে দোকানখন খুলি ল'ব দিয়কচোন, নহ'লে এটা কাম কৰিম দিয়ক, মোৰ জোখতে চিলাই দিম, আপুনি এতিয়া গৈ থাকক। তোৰ মূৰটোত আছেনে নাই কিবা এটা, আগৰটো ডাঙৰ হোৱাৰ কাৰণে এতিয়া মই চিলাবলৈ আহিছোঁ, আকৌ সৰু হ'ব আকৌ আনিম নেকি। অ দীপক, হে এই আগৰ সেইখন টেইলৰতে দি দিওঁ নেকি। অ সেইখন লেডিজ টেইলৰ, অ এইখিনি এনেকৈ ফিটিং কৰি দিব, চাওক পিন্ধিব পিছত। চে তই ৰচোন, মই ওচৰতে আৰু বেলেগ দোকান খুলিছে নেকি চাই আহোঁ। অঁ যাওক যাওক যাওক। চে এই আমাৰ তাত হ'ব লাগিছিল, সদৰৰ অনিল দৰ্জীক কৈ দিলোঁহেঁতেন, ফাই ফাই চিলাই দিলেহেঁতেন, এতিয়া এইডাল কেতিয়া আহেবা। ঐ মুন কাকতি। অঁ ময়ে মুন কাকতি, কেলে কওকচোন। বিয়া পাতল,
পানেরে ছোয়ালি ঐ মুন কাকতি বড় ধুনিয়া লড়া রে পানেরি ছোৱালীক বিয়া পাতো রূপালীক বিয়া পাতো রূপালী তার মানে ইয়াক মই বুলি মারি আছে ভগবান মই আপনার পলুয়ে ভাল হব নাকি মানে পলাও নাকি চহী কৰা কৰি মালা অদল বদল হে আৰু তাৰ বাদেনো কি হব খোৱা বোৱা আমদালি কটাৰ পৰা অৰালৈকে গোটেইখিনি কৰিলো এটা কলপুলি কাটিবলৈ দিলো সিও নাপাতা হৈ থাকে কলপুলি আপুনি মাছৰ মাথা মাৰি পেলাই পচলা খাব নেকি হে খাওঁ বাপেকে হেৰি কাকুতি জোৰোণটো দৰাটো কিহৰ তলেদি যাব কি কথা কয় হে তলেদি কিয় যাব ওপৰেদি যাব একদম কমন চেন্স নাই দেই বৰা আচলতে আপোনাৰ নিচিনা মানুহ এনেকুৱা অনুষ্ঠানত থাকিলেও একো লাভ নহয় হেৰি বৰা এই কলপুলি আমদালি তলেদি এই জোৰোণটো দৰাটো ওলাই যাব লাগিব নাই কথাবিলাক একেবাৰে চিন্তাই কৰা নহ'ল তাকে কাটিব লাগিছিল এতিয়া কলপুলি কাটি আনি আমপাত লগাই মানে বহুত দেৰি হ'ব হ'ব দিয়ক ন বাজিবৰ হ'ল এই নহ'লেও যদি চলি যায় মোৰ কি আহে যায় মই নিয়মৰ কথাটোহে কৈছোঁ তেতিয়াহ'লে দেৰি কৰিব নালাগে গাড়ী ক'ত গাড়ী হেৰি এতিয়া গাড়ী কিয় বুলি নুসুধিব আপোনাৰ কান্ধত উঠি যাব নেকি জোৰোণ অৰি বৰাদেউ লাগিব বুঝিছেন নাই এখন হ'লেও লাগিব জোৰোণটোৱে বস্তুবোৰে একেলগে যাব নালাগিব চিন্তাই কৰা নহ'ল নহয় হেৰা কথাটো ভাবিবলগীয়া নহ'ল নহয় বিয়াৰ আগত আপুনি আহিলেহে আহিলে চাহ খাই লেকচাৰ মাৰিলে হে একো কামৰ মানুহ নহয় আপুনি মই নাহি গোটেইখিনি খেলি মেলি হৈ গ'ল একেবাৰে অদৰকাৰী মানুহ আপুনি কি কৰা যায় কি কৰা যায় হৈ যাব গাড়ী মই ঠিক কৰি দিম ভাল গাড়ী এখন মই মাতি দিছোঁ হেল্ল' এই জ্যোতিষ কলিতা নহয় জানো এই স্কুল ডিউটি শেষ হ'ল নেকি এটা কাম কৰাচোন গাড়ীখন লৈ পেলাই হেমন্ত কাকতি ঘৰলৈ গুচি আহ এই জোৰোণ যাব হৈছে বেছি দূৰ নহয় 200 মিটাৰমান হ'ব এই ভাড়া চিন্তা কৰিব নালাগে একদম লগালগ দি দিম আহাই আহিছে দেই ভাড়াটো কিন্তু ভালকৈ দিব লাগিব দেই হোৱাৰ লগে লগে যে আহিছে এই ৰেডি হ'ব লাগে দেই মই ভিতৰৰ পৰা একদম কাম নাই দেই চাওঁ আজৈ দিয়কচোন এই সোনকালে দেৰি কৰিব নালাগে গাড়ী আহি আছে বেটা মুনকে চাদিমে কেওঁত বেগা
মরক দিয়ে কাম করে আমার কি আয় যায়। মই কিন্তু গাড়ির আগর সিটত বহি যাম দে, পিছর সিটত বহি মই বৰ বেয়া পাওঁ। হেৰি নহয় কাকতি, আপোনালোকৰ তো নিজৰ গাড়ী নাই, ভাড়ালৈ লৈছে যদি কি গাড়ী লৈছে, মার্সিডিজ বা অতি হলে ভাল হয়। মোৰ মানে অভ্যাস হৈ গল তো। এটা কাম করিম, মুনে ইয়াতে সেবা এটা করব, তারপরে আমি যাত্রা আরম্ভ করিম। ও হেই নহয় মুনর কি হল, এতালেকে আহি নেপালে হি যে? মানে একদম কান্ড জ্ঞান নাই, তার কারণে যে ইমান বিলাক মানু রয়ে আছো তার মানে খবর নাই, ননসেন্স। এ হবসুন হব, কি অনু সব ভাগ করিছে, আপনার জোখর সুলাটো হি পিহি যাব নোয়ারে নহয়, হে কারণে হড়ু করিবলে গৈছে। ওরা জোখতো খটুতে দেখুন, মোর জোখতো দিব দিছিলা হে। হব আহিব, গাড়িখনো আহি নেপালে হি নহয়। মই কিন্তু গাড়ির আগর সিটত বহি যাম দে, পিছর সিটত বহি মই বৰ বেয়া পাওঁ। হেৰি নহয় কাকতি, আপোনালোকৰ তো নিজৰ গাড়ী নাই, ভাড়ালৈ লৈছে যদি কি গাড়ী লৈছে, মার্সিডিজ বা অতি হলে ভাল হয়। মোৰ মানে অভ্যাস হৈ গল তো। মানে বৰ বেছি কি বৰানি? নহয় মানে বৰ বেছি গৰম পৰিছে নহয়, মই অকণ ভিতৰতে বহোগে নি, মানে বাথৰুম চাথৰুম যাব পাৰিম। এই শইকীয়ানী, 200 মিটাৰ বাটহে, জ্যোতিষ কলিতাৰ ভানখনে আহিব, কষ্ট পাব নেকি? দাদা যে এতিয়ালৈকে আহি পোৱা নাই, এনেকৈ এইবোৰ কাপোৰ পিন্ধি ৰৈ থাকিব পাৰিনে? ফোন এটা কৰচোন, অথনিৰ পৰা কৰি আছো, সি ফোন উঠালেহে। চা বহুত দেৰি হৈ গ'ল নহয়। হেল্ল' বিজন দা, হে মই মানে বৰ বেয়া জামালত ফচি গ'লো বুইছে, অ শুনকচোন। নাকাম্মা নালায়ক ধাৰ্তিকা বোজ, আজি বিয়াৰ দিনাও তাৰ কাৰণে ৰৈ থাকিব লগা হৈছে, কোনো কাণ্ড জ্ঞান নাই, মাথা নাই। ধৈৰ্য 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 ধৰকচোন, মোন আহিব নহয়। ইমান ডাঙৰ ফাঁকি এটা দিছে, ওদিতা মই কৈছো বুলি আপুনি নকব? কি মই কৈছো বুলি নকবা, তই দেখোন একো কৈ নাই। কম কম, আপুনি ধৈৰ্য ধৰক, কাকুতিয়ে শুনিলে
মোক এই বিয়া ঘৰৰ পৰা খেদি পঠিয়াব। দেউতা মোকচো কুফল নাই বহি আছে যে জোৰ নলে নাযায় নেকি? কি হল বিয়া? ওহে ককাকটো হৈ এনেকে সুধিছে যে নাতিনিয়েকৰ বিয়া নাচি থাকিব লাগিছিল। ডেফিনেটলি মই ডান্স কৰিলো হেতেন, কিন্তু এইখন বিয়াত কি ডান্স কৰিম? একোই নাই, না লভা না ইষ্ট কুটুম্ব নবদি কলা। সেইটো অৱশ্যে হয়, ময়ো কথাটো অনুভৱ কৰিছো। বৰ উকা উকা লাগিছে বুজিছেনে? বিয়া বুলি ক'লে নতুন নতুন মানুহ আহিব লাগে, তেহে ভিতৰৰ পৰা বাহি বাহিৰৰ পৰা ভিতৰ সোমাই ভাল লাগে। একেবোৰ মানুহকে দেখি আছো, বৰাণী শইকীয়ানী বুৰুৱানী। সেই কৰবোৱা মাতিব, এতিয়ালৈকে সিহঁতে মোক ছোৱালীৰ বিষয়ে ডিটেইলছ একো কোৱাই নাই। ছোৱালীৰ মাক বাপেকে কি কৰে সেই বিষয়েও একো কোৱা নাই। অ' আপোনাক সেইবোৰ কথা একো কোৱা নাই নেকি? নাই কোৱা। ছোৱালী বিয়া হৈ অহাৰ পিছত মোক ইমান ডাঙৰ ফাঁকি এটা দিছে। দুটা মই কৈছো বুলি আপুনি নকব? কি মই কৈছো বুলি নকবা? তই দেখোন একো কৈ নাই। কম কম, আপুনি ধৈৰ্য ধৰক। কাকুতিয়ে শুনিলে মোক এই বিয়া ঘৰৰ পৰা খেদি পঠিয়াব। অ দেউতা, মই আকৌ নিজৰ দেউতা বুলিহে আপোনাক কথাটো কৈছো। কাকুতি মানে আপোনাৰ ল'ৰাই? আপোনাৰ ল'ৰাই ছোৱালী ঘৰৰ পৰা বহুত টকা পইচা লৈছে, বিয়াত এক পইচাও খৰচ কৰা নাই। যৌতুকত বোলে গাড়ীও লৈছে, দুখনকে গাড়ী। ছোৱালী ঘৰ বৰ ধনী মানুহৰ ঘৰ। ব্ৰহ্মণীৰ মিতি চেই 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 চেই, সিহঁতে মোক কথাটো ডিটেইলছ খুলি কোৱা নাই। টকা পইচা আছে যেতিয়া সম্ভ্ৰান্ত ঘৰৰে হ'ব। আচাৰ ব্যৱহাৰ শিষ্টাচাৰ এই মাখা ভাল হ'লেই হওক। এ গাঁৱতো আজিকালি সকলো বিজতৰীয়া বৰাদী সোমাওঁ, সকলোৰে একেই অৱস্থা। মুঠতে ছোৱালীজনী ভাল হ'লেই হ'ল, আহি পোৱাৰ লগে মোক সেৱা কৰি আশীৰ্বাদ ল'লেই হ'ল। এক্সকিউজ মি, কি দেউতা জোৰণলৈ যায় নি? হেই সৰু পানী চুবলৈ যা, মনটো ভাল লাগিছে। কেনেকুৱা কথা, মন ভাল লাগিলে সৰু পানী চুবলৈ যায়? চে, এই বুঢ়াটোৰ লগত কথা পাতি এনেই শক্তি খৰচ কৰিলোঁ, একো কামত নাহিলে। হেই সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ৱেষ্টমল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহাৰ জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি ফ্লাই, ইয়াত আছে ষ্টাইল আৰু কালাহিট।